দুবছর পার হল মানব সভ্যতাক লজ্জানতা করা বর্বর অভিনীল কাণ্ডর। আজিও ন্যায়ের অপেক্ষাত এই দুটা দুর্ভোগীয়া পরিয়াল। নগাঁও ফাস্টেক কোর্টত চলি থাকা অভিনীল হত্যাকাণ্ডর বিচারের আয়দান আজিও বাকি। ডকমকার কাঠিলাংশত দুবছর আগত সংঘটিত হওয়া এক বর্বর হত্যাকাণ্ডর বলি হয়েছিল অভিনীলর পরিয়ালর চকুপানি আজিও শুকুয়া নাই। দুজনক তেজাল ডেকা লড়াক হানি কুচি হত্যা করা চল্লিশ জনক অধিক অভিযুক্ত আর আরক্ষী জব্দ করা সামগ্রীর সন্দর্ভত ফাস্টেক কোর্টত কামো লেহেমিয়া গতি। 72 জন সাক্ষীর ভিতর অদ্যপি 22 জনেরহে সাক্ষ্য গ্রহণ করা হয়েছে। পৃথিবী কপুয়া এই ঘটনার বলি হওয়া অভিনীলর পরিয়ালর এটা অভিমত কি কি পরিস্থিতি দুইখান ঘরত এই কথা জানিবলে আমার দুইখান ঘরত আছে আমার দুজনক সাংবাদিক। অভিজিতর ঘরত আছে প্রাঞ্জল বড়া আর কিছু সময় পিছনে আনজন সাংবাদিক কুলেন্দ্র থাকিব। প্রথমে প্রাঞ্জল বড়ার ওসর গেছো আমি। প্রাঞ্জল, হয় নিশ্চিতভাবে আজি অভিনীল হত্যাকাণ্ডৰ দুবছর অতিক্রম করলে, কিন্তু দুবছৰ পিছতো ভুক্তভোগী পরিয়ালটোৱে আজিলৈকে ন্যায় পাবলৈ সক্ষম হোৱা নাই। আজি আমি পুনৰবাৰ ঘৰত উপস্থিত হৈছো, কিন্তু প্রতিবারেই যেন ন্যায়ালয়ৰ ওচৰত গৈ বঞ্চিত হৈ আছে। আজি তারিখ পর্যন্ত আমি তেখেতৰ মাতৃ আছে অভিজিৎ নাথৰ, তেখেতৰ পৰাই পোনপটীয়াভাৱে জানিবলৈ চেষ্টা কৰিম যে আজি দুবছৰ পাৰ হৈ গ'ল, কিন্তু আজিলৈকে আপোনালোকে ন্যায়ৰ মুখ দেখিবলৈ সক্ষম হোৱা নাই, কি ক'ব? আজিৰ দিনটো আমাৰ জীৱনৰ এটা দুৰ্ভাগ্যজনক দিন। আজিৰ দিনটো আমি আচলতে পুত্ৰই মাক বাপেকৰ শ্ৰাদ্ধ কৰিব লাগে। আমি একমাত্ৰ পুত্ৰৰ বছৰীয়া পাতিব লগা হৈছে, তাৰ মান দুখৰ আৰু দুৰ্ভাগ্যজনক দিন কাৰো জীৱনতে নঘটক। গতিকে আৰু ন্যায়ালয়ৰ কথা, ন্যায় পাম বুলিয়ে দুবছৰ পাৰ কৰিলোঁ, আৰু কিমান বছৰ পাৰ কৰিব লাগে ক'ব নোৱাৰোঁ। এই জীৱন শেষে হৈ যাব, ন্যায় মুখ দেখিবলৈ পাওঁ নে নাপাওঁ ক'ব নোৱাৰোঁ। কাৰণ কিয়, যিটো ন্যায় ব্যৱস্থা, সেই ব্যৱস্থাটোৰ ওপৰতো মোৰ আস্থা নোহোৱা হৈ গৈছে। কাৰণ কিয়, দুবছৰ দিন ধৰি ইমান এটা দেখ দেখকৈ মানুহৰ হাতত প্ৰমাণ আছে, সাক্ষী আছে, ইমান এটা ডাঙৰ ঘটনা, ইমান মানে হেৰি ঘটনা এটা, কিন্তু তাৰ পিছতো লেহেমীয়া হৈছে। চৰকাৰে কাল্পৃতকেইটাক ধৰিছে, জেলত ভৰাইছে, তেওঁলোকৰ দায়িত্ব শেষ, তাৰপিছত আৰু তেওঁলোকে ঘূৰি চোৱা নাই। গতিকে এই নেকি কথা, চৰকাৰৰো দায়িত্ব আছে আৰু ন্যায়ালয়ৰো দায়িত্ব আছে, ন্যায়ৰ বাৰু ঊৰ্ধত কোনো যাব নোৱাৰে, কিন্তু তথাপিও তাতো যেন কিবা এটা মানে কেৰুণ দেখা গৈছে, কিবা যেন এটা মানে কি ভিতৰত আছে, কি কথা আছে, কিয় এনেকুৱা গৈ গৈ প্ৰথমে ক'লে ফাষ্ট ট্ৰেক হ'ব, তাৰপিছত ফাষ্ট ট্ৰেকৰ নাম গুণ নাই, তাৰপিছত লাহে লাহে ইমান লেহেমীয়া গতিত হৈছে, এতিয়া মোৰ অকণো বিশ্বাস নাই, অকণো আস্থা নাই, একেবাৰে হেৰি হেৰাই পেলাইছোঁ। গতিকে এই বছৰে বছৰে এই দিনটো পালন কৰি পেলাই এদিন হয়তো ইয়াৰ এই জীৱনৰ পৰা শেষ হৈ যাম। আপোনালোকে চৰকাৰক আহ্বান জনাইছিলে, তেওঁলোকে কৈছিলে যে ফাষ্ট ট্ৰেক আদালত কৰিব, যিটো আপুনি কথা ক'লে, এতিয়া ক্ৰমান্বয়ে আপোনালোকৰ আস্থা হেৰাই গৈছে নেকি বাৰু ন্যায় ব্যৱস্থাটোৰ ওপৰতো বা চৰকাৰৰ ওপৰতো? নিশ্চয়, কাৰণ কিয়, যেতিয়া ঘটনাটো ঘটিছিলে স্বয়ং মোৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক নিজে ফোন কৰি পেলাই কৈছিলে, মোক আশ্বাস দিছিলে ফাষ্ট ট্ৰেক কৰিব বুলি কৈছিলে। তাৰপিছততো লাহে লাহে তেওঁলোকে মোক সেই সময়ৰ পৰিস্থিতিটোক এটা, মই এতিয়া এনেকুৱা ভাবোঁ যে সেই সময়ৰ পৰিস্থিতিটোক মোকাবিলা কৰিবৰ কাৰণে এইবিলাক আশ্বাস বাণী দিছিলে, তাৰপিছত তেওঁলোকে পাহৰিছে। কাৰণ কিয়, মৰিছে মোৰ পুত্ৰহে ইমান এটা হেৰি বলি হৈছে, তেওঁলোকৰতো কাৰো একো হোৱা নাই, গতিকে পাহৰি গৈছে। কিন্তু সকলোৰে দায়িত্ব আছে, গোটেই আজি সমগ্ৰ ৰাইজে আমাৰ ওচৰত আহি পেলাই আমাক হেৰি কৰিছে, তেওঁলোক আহিছে আমাক যথেষ্ট সান্ত্বনা দিছে, সেই সান্ত্বনা লোভিয়ে আজিলৈকে জীয়াই আছোঁ। ভাবিছোঁ যে চৰকাৰখনে কিবা এটা কৰিব, কিন্তু এতিয়া দেখিছোঁ দুবছৰ পাৰ হৈ গৈছে, কোনো ধৰণৰ মই ইয়াত অগ্ৰগতি দেখিবলৈ পোৱা নাই। অভিজিৎ অবিহনে কেনেকৈ পাৰ কৰি আছে দিনবোৰ? কিন্তু চৰকাৰেও একো ব্যৱস্থা লোৱা নাই, ন্যায় ব্যৱস্থাও আমি একো দেখিবলৈ পোৱা নাই, আপোনাৰ সন্তানো আজিৰ তাৰিখত নাই, কিন্তু অত্যন্ত দুখজনক খবৰ। তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ গণ নিগ্ৰহৰ ঘটনাবোৰহে বৃদ্ধি পাবলৈ ধৰিছে ৰাজ্যত, গতিকে এই ক্ষেত্ৰত কি ক'ব? বৰ ডাঙৰ প্ৰশ্ন এইটো, একমাত্ৰ পুত্ৰ হেৰুৱাই পেলাই কেনেকুৱা জীৱন কটাইছোঁ একমাত্ৰ সেই নেদেখাজনে জানে আৰু নিজে জানো, কি জীৱন কটাইছোঁ, নিজে জীয়াই আছোঁ নে মৰি আছোঁ, খাইছোঁ নে কি কৰিছোঁ নিজেই ক'ব নোৱাৰোঁ।
বড় ডাঙৰ প্ৰশ্ন। এইটো প্ৰশ্নটো উত্তৰ দিবলৈ মোৰ কোনো ভাষা নাই, মই কেনেকৈ জীয়াই আছোঁ। যাৰ জীৱনত ঘটে সেইজনেহে গম পায়, বেলেগে অলপ সময়ৰ কাৰণে দুখ কৰিব, অলপ সময়ৰ কাৰণে সান্ত্বনা দিব, কিন্তু মোৰ যিটো বুকুৰ হাহাকাৰ সেই হাহাকাৰটো কোনেও ধৰিব নোৱাৰে। কাৰণ কিয়, মোৰ আমাৰ দুটাৰ, আমি মাক বাপেক হালৰ বুঢ়া কালৰ লাখুটিডাল নোহোৱা হৈ গ'ল, আমাক হেৰি কৰিব পৰা ল'ৰাটো আমাৰ নাইকিয়া হৈ গ'ল, যিয়ে মানে আমাক হেৰি বুঢ়া কালত আমাৰ সকলো কৰিলে হয়, আমি মৰিলে আমাৰ শ্ৰাদ্ধ কৰিলে হয়, কিন্তু সেয়াও আমাৰ নাইকিয়া হ'ল। কিন্তু এনেকুৱা ধৰণৰ কথা এটা, এনেকুৱা দুখৰ কথা এটা অনুভৱ কৰোঁতা নাই, সেইকাৰণে মোৰ খুব দুখ লাগিছে। আৰু এতিয়া কথা হৈছে কি, চবতকৈ ডাঙৰ কথা হৈছে কি, যে তাৰ পিছতো মই সেই সময়ত 2018 চনৰ এই 8 জুনত যেতিয়া ঘটনাটো হৈছিলে, তাৰ পিছতো মই ইমান ডাঙৰ এটা দুখ লৈও মই কিন্তু আহ্বান জনাইছিলোঁ যে মই যেনেকৈ আজি কান্দিছোঁ, আৰু যেন কোনো মাতৃয়ে এনেকৈ কান্দিব লগা নহয়। কিন্তু কি হ'ল, এতিয়া সঘনাই এই ঘটনাবিলাক হ'ব ধৰিছে। কি কাৰণে? আমাৰ ন্যায় ব্যৱস্থাটোৰ কাৰণে, আমাৰ চৰকাৰৰ মানে উদাসীনতাৰ কাৰণে। কাৰণ কিয়, যদি লগে লগে কিছুমান দেশত আছে এইবোৰ লগে লগে তাৰ একশ্যন হয়, লগে লগে ফাঁচি দিয়ে। হাঁ, গতিকে এতিয়া কথা হৈছে কি, ইমান দীঘলীয়া লেহেমীয়া কৰি পেলাই কোনো ধৰণৰ আজিলৈকে শাস্তি হৈ গৰাই, এইটো লাহে লাহে মন্থৰ গতিত গৈ আছে কেছটো। গতিকে মানুহে এইটোত যে লগে লগে যদি এটা উপযুক্ত দৃষ্টান্তমূলক শাস্তি দিলেহেঁতেন, সেই নৰপিশাচকেইটাক যদি ফাঁচি দিলেহেঁতেন, তেতিয়া মানুহে এই কৰ্ম কৰিবৰ কাৰণে এবাৰ নহয় দুবাৰ নহয় হাজাৰবাৰ চিন্তা কৰিলেহেঁতেন। গতিকে এতিয়া মানুহে চিন্তা নকৰে, ভয় নকৰে, জেলত থাকিব, জেলত প্ৰশাসনৰ দায়িত্ব হৈছে কি, জেলত ধৰি পেলাই জেলত ভৰালে তেওঁলোকৰ দায়িত্ব শেষ, মইতো এনেকুৱাই দেখিছোঁ। গতিকে এতিয়া জেলত ধুনীয়াকৈ চৰকাৰী খৰচত খাই বৈ পেলাই তেওঁলোকে নুদুকা হৈছে, তাৰ বাহিৰে একো কথা নাই, চৰকাৰে ভাবিছে আমাৰ দায়িত্ব শেষ। কিন্তু কথা হৈছে কি, এইবোৰ যদি লগে লগে যদি এটা এনেকুৱা ধৰণৰ শাস্তি দিলেহেঁতেন, তেতিয়া মানুহে ভয় খালেহেঁতেন। আৰু সেইকাৰণে যে মব লিঞ্চিঙৰ যিখন এক্ট, যিখন আইন, সেইখন আইন আমাৰ চৰকাৰে কিয় প্ৰণয়ন কৰিব পৰা নাই, সেইটো মই আচৰিত খাইছোঁ যে সুপ্ৰিম কোৰ্টৰ পৰাই সেই আইনখন প্ৰণয়ন কৰিবৰ কাৰণে দিয়া হৈছে, কোৱা হৈছে, কিন্তু তথাপিও কিছুমান ৰাজ্যই কৰিলে, কিন্তু আমাৰ ৰাজ্যখনে কিয় কৰা নাই, কি অন্তৰালত ইয়াত কি নিহিত হৈ আছে মই কিন্তু বুজি পোৱা নাই। গতিকে মই একদম নিৰাশ। এতিয়া মই একমাত্ৰ ভগৱানকে কৈছোঁ যে তুমিয়ে কৰিছা, আৰু এনেকৈ কিজানি ভাবি ভাবি এদিন শেষ হৈ যাম, আৰু কেইটাদিন জীয়াই থাকিম। গতিকে হয়, নিশ্চিতভাৱে বছৰৰ পিছত বছৰ ধৰি আপোনালোকে এতিয়া ন্যায়ৰ অপেক্ষাত থাকিব লগা হৈছে, অন্তিম আহ্বান কি কৰিব, চৰকাৰেই হওক বা ন্যায় ব্যৱস্থাটোৰ ওপৰতে হওক, অন্তিম আহ্বান আপোনালোকে কি কৰিব, এই চৰকাৰখনকে হওক বা ন্যায় ব্যৱস্থাটোৰ ওপৰতে হওক, কাৰণ আৰু যাতে এনেধৰণৰ ঘটনা সংঘটিত নহওক এইখন অসমত। আহ্বান সেই সময়তো কৰিছিলোঁ যে আৰু যাতে এনেকুৱা ঘটনা নহওক, কিন্তু তাৰপিছতো 4-5টাকৈ ঘটনা হৈ গ'ল। কিন্তু তথাপিও এটা ক্ষীণ আশা এটা মুখত মানিছোঁ, কিজানি কেতিয়াবা ন্যায় পাম। সেইকাৰণে ন্যায়ালয়ৰ ওপৰত আমাৰ আস্থা এতিয়াও হেৰাই যোৱা নাই একেবাৰে, তথাপিও কৈছোঁ যে আশা কৰিছোঁ, আৰু চৰকাৰকো আহ্বান কৰিম যে তেওঁলোকে এটা সুদৃষ্টি দিয়ক, তেওঁলোকে এটা দৃষ্টি দি পেলাই ভাবক যে কি হৈছে, কি কাৰণে এনেকুৱা হৈছে, তেওঁলোকৰ কৰণীয় কি আছে, তেওঁলোকৰ দায়িত্ব কি আছে, আৰু তেওঁলোকে ৰাজনীতি নকৰি পেলাই দায়িত্ব পালন কৰক, মোৰ এইটোৱে আহ্বান। হয়, নিশ্চিতভাৱে এয়া আছিলে অভিজিৎ নাথৰ মাতৃ, যিয়ে আজিও কান্দিবলগীয়া হৈছে, দুবছৰ ধৰি ন্যায়ৰ অপেক্ষাত তেখেতে ৰখিবলগীয়া হৈছে, চৰকাৰৰ কোনো ধৰণৰ তেখেতে কৈছে যে চৰকাৰৰ পৰা কোনো ধৰণৰ তেওঁলোকে বিশেষ সঁহাৰি পোৱা নাই, ন্যায় ব্যৱস্থা। ধন্যবাদ জনাইছোঁ প্ৰাঞ্জল বৰা, সেয়া আছিলে অভিজিতৰ ঘৰৰ পৰা প্ৰাঞ্জল বৰা, আৰু অভিজিতৰ মাতৃৰ যিখিনি কথা কৈছে সঁচাই আমি ভাবি চাবলগীয়া, উৰ্ধতন কৰ্তৃপক্ষ চৰকাৰেও ভাবি চাবলগীয়া।